নমস্কার রূপজ্যোতি দেবছল আপনাবক স্বাগতম জানাইছো আজি হইছে আমাৰ জানুৱাৰী ফেব্ৰুৱাৰী مارچ মাহৰ 10 তাৰিখ আৰু ৰময় ৰাতিপুৱা সময়ত আপনাৰ হ'ব কিছু কথা লৈ আহিছো আৰু খুবেই মনটো বেয়া লাগি আছে কি কাৰণত আপনালে গম পাব ভিডিওটো আপনালে কমনৰ চাই হ'ব প্ৰথম অৱস্থাত এই ভিডিওটো আপনালৈ অকনমান সাইলক আই আমাৰ মেইন প্ৰবলেম এটা আছে মানে হেৰি প্ৰবলেম মানে কি এতু পুলিচৰ ইনটৰভিউ আছিল আমাৰ মানে হৈ আছিল আমাৰ দৰং জিলাৰ এই মংগলৰ হিসাবত হৈছিল পুলিচ ইনদেগো তাৰ পিছত ধয়াকে দিন হ'লে আকৌ কি দিন কবা ইলেকচন বন্ধ কৰা বুলি শুনছো তাৰপিছত ইণ্টাৰভিউটো তাৰ কাৰণে আমি বন্ধ তাৰমানে স্থগিত ৰাখেই আকৌ কোম্পানী দিনাখনে হ'ব বুলি কোৱা শুনো আকৌ কোম্পানী দিনাখনে নোহোৱা বুলি কোৱা শুনো এনেই তাৰমানে ইফালে নহয় সিফালো নহয় নহয় আছোঁ আমি তাৰমানে চবেই ধৰি আছোঁ চবেই এইগিলাকে ধৰি আছে ফিল্ডত তাৰমানে এতিয়া কালি বন্ধ বুলি কোৱা শুনো আকৌ পৰহি আকৌ নতুন ডেট ওলাই আহি আমি তাৰমানে কনফিউজ হৈ গৈছোঁ এতিয়া হ'ৱে নে নহয় এতিয়া আমি চব নিবনুৱাই তাৰমানে আমি একো কাম কৰিব যাব নোৱাৰোঁ ক'ৰবাত বোলে গুৱাহাটী চুৱাহাটী বা বেলেগ ধৰণৰ কিবা কাম কৰিব নোৱাৰোঁ ঘৰৰ পৰাও মা দেউতাহঁতে বোলে ইণ্টাৰভিউ মাৰ চাকৰি তাকৰি লওঁ কিবা সেনেকুৱা ধৰণৰ হেৰি কৰি আছে তাৰমানে কিবা এটা তাৰমানে সোনকালকে ব্যৱস্থাও কৰিব লাগে ইলেকশ্যনৰ যদি ইলেকশ্যনৰ আগত ভালকৈ পাতেই বা আকৌ যদি দৌৰি উঠি আকৌ যদি ইলেকশ্যনৰ পিছত পৰীক্ষা পাতে আমি মিছা মিছি আকৌ ফাঁচি থাকিব লাগিব চলিকেইটা তাৰমানে ইফালে নহয় সিফালেও নহয় হ'ব সেইকাৰণে নিশ্চয় বুজিব পাৰিছে আমি কিহৰ বিষয়ৰ ওপৰত আজি কথা পাতিব বিচাৰিছোঁ আৰু এইটো এটা জ্বলন্ত মানে আমাৰ সমস্যা এইটো কথা আমি কথা নাপাতিলেই নহ'ব কোনোবাই যদি বেয়া পায় তেন্তে মোৰ তাত ক'বলগীয়া কথা নাই আৰু কোনোবাই বেয়া পালোঁ মই একো কৰিব নোৱাৰোঁ আৰু এইটো এটা খুবেই বেয়া লগা কথা যে অসম চৰকাৰে বা অসম পুলিচে ওঠৰ চনৰ পৰা এটা সাধাৰণ কনষ্টেবলৰ পদবীৰ কাৰণে যিটো ভৰ্তি ওলাইছিলে পাঁচ হাজাৰ পাঁচশ কিমান আছিলে প্ৰথম অৱস্থাত তাৰপিছত ছহেজাৰ কিমান হ'লগৈ চাৰে ছয় হাজাৰমান হ'লগৈ আৰু এই ভৰ্তিটো তেওঁলোকে কমপ্লিট কৰিব পৰা নাই এতিয়া প্ৰায় চাৰি বছৰ সম্পূৰ্ণ হৈ যাব ওঠৰ চনৰ পৰা গ'ল আপোনাৰ ঊনৈছ চন ঊনৈছশৰ পৰা গ'ল বিশ চন বিছৰ পৰা এতিয়া আহি গ'ল একৈছন একৈছ চনো এতিয়া প্ৰায় গ'ল এই তিনি মাহ আৰু এতিয়া ইণ্টাৰভিউ হৈ আছিলে আমি গম পাইছিলোঁ আৰু আমি সেই সুযোগতে আমি এবি আৰু ইউ বি মই কিছুমান ভিডিঅ' বনাই আছিলোঁ যাতে আমি ল'ৰাখিনি উৎসাহ দিব পাৰোঁ বা ছোৱালীখিনি উৎসাহ দিব পাৰোঁ আৰু কেনেকৈ কি কৰিব লগা প্ৰচেছটো আমি জনাই আছিলোঁ আৰু প্ৰচেছটো খুব ধুনীয়াকৈ ভালকৈ চলি আছিলে আমি গম পাইছোঁ ভালকৈ চলি আছিলে কিন্তু তাৰপিছতে আহি গ'ল আমাৰ ইলেকশ্যনৰ কথা আৰু ইলেকশ্যন যে হ'ব সেই কথাটো সকলোৱে জানে আৰু জানি শুনি তেওঁলোকে ভুলটো কিয় কৰিলে প্ৰথম কথা সেইটো যে ইলেকশ্যন হ'ব আমিও সকলোৱে গম পাই আছিলোঁ যে এপ্ৰিলত ইলেকশ্যন হ'ব বিহুৰ সময়ত ইলেকশ্যন হ'ব কিন্তু সেই কথাটো জানি শুনি তেওঁলোকে মাৰ্চ মাহৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চত কিয় ষ্টাৰ্ট কৰিলে বা তাৰ আগতে কিয় তেওঁলোকে নকৰিলে আৰু তাৰ আগতে আহিছিলে নৱেম্বৰ মাহত নৱেম্বৰত যিহেতু কেলেংকাৰী হ'ল এছ আই কেলেংকাৰী হ'ল এছ আই কেলেংকাৰী হৈ এছ আইখিনিৰ যদি কমপ্লিট কৰিব পাৰে তেন্তে এ বি আৰু ইউ ই বিখিনি কমপ্লিট কৰিব কিয় নোৱাৰে আৰু এটা সাধাৰণ ভৰ্তি ছহেজাৰ ছশ এটা খুব স্মল ভৰ্তি আৰু এছ এছ চিৰ কথা আপোনালোকে হয়তো জানে ষাঠি হেজাৰমান পোষ্ট থাকে সেইখিনি পোষ্ট তেওঁলোকে তিনি বছৰৰ ভিতৰত কমপ্লিট কৰি দিয়ে আৰু এইটো বিভিন্ন বিভাগত তেওঁলোকে ভগাই দিয়ে আৰু এটা আমাৰ সাধাৰণ অসম পুলিচৰ এটা নিজৰ বিভাগ আৰু নিজেই তেওঁলোকে ভৰ্তিটো কমপ্লিট কৰিব নোৱাৰে ইয়াতকৈ আৰু লজ্জাজনক কি কথা হ'ব পাৰে আৰু তেওঁলোকে হয়তো ডাঙৰ ডাঙৰ লেকচাৰ মাৰিব পাৰে নিউজ চেনেলত সেইবিলাক আমি আই ডোণ্ট কেয়াৰ আৰু আমি কাকো কেয়াৰ নকৰোঁ যদি অসমৰ ডেকা চামক বা যুৱক চামক তেওঁলোকে নিয়োজিত কৰিব নোৱাৰে তেন্তে এডভাৰটাইজ উলিয়াইছিলে কিয় তাৰপিছৰ কথাটো হ'ল দুহেজাৰ ওঠৰ চনৰ পৰা এজন ল'ৰাই বা এজনী ছোৱালীয়ে যেতিয়া ৰানিং কৰিছিলে প্ৰথম অৱস্থাত আৰম্ভণি যেতিয়া কৰিছিলে ওঠৰ চনলৈ এপ্লাই কৰাৰ পিছত আৰু সেই ৰানিং তেওঁলোকে কণ্টিনিউ কৰি যাবলৈ হ'লে যথেষ্ট সময় দিবলগীয়া হয় আৰু আপোনালোকে যদি ৰানিং কৰি পোৱা নাই এদিন ফিল্ডত গৈ ৰানিং কৰি চাব ৰাণিং কৰি কেনেকুৱা লাগে বা ৰানিং কৰাৰ পিছত আপোনাৰ বডিটো কেনেকুৱা হয় আৰু কি কৰিব পৰা যায় ৰানিং যদি কৰি পোৱা নাই কৰি চাব এনেই কমেণ্ট নকৰিব তাৰপিছৰ কথাটো হ'ল এজন মানুহে যেতিয়া ৰানিং ডেইলি কৰিব হয়তো ৰাতিপুৱা কৰিব বা আবেলি কৰিব আৰু ৰানিং কৰাৰ পিছত যেতিয়া চাৰি কিলোমিটাৰ পাঁচ কিলোমিটাৰ ৰানিং কৰিব তাৰপিছত দিনটো একো কাম কৰিব মন নাযায় বা বেলেগ কামতো তেওঁলোকে নিয়োগ হ'ব নোৱাৰে যিহেতু সময় দিবলগীয়া হয় যথেষ্ট সময় দিবলগীয়া হয় তাৰপিছতে খোৱা বোৱা কথা থাকে আপুনি যদি ৰাতিপুৱা ৰানিং কৰি আহি দিনটোৰ কাৰণে আপুনি হাজিৰা কৰিবলৈ যায় তেন্তে আপোনাৰ বডিটো যথেষ্ট ক্ষতি হ'ব আৰু অকণ ৰেষ্টৰ প্ৰয়োজন হয় মানুহৰ দেহা হয় এইটো দেহা হয় এইটো যন্ত্ৰণ হয় এইটো কথা ধ্যান ৰাখিব আৰু ওঠৰ চনৰ পৰা যেতিয়া এজন মানুহে বা এজনী ছোৱালীয়ে ৰানিং কৰি থাকিব ওঠৰ চনৰ পৰা ঊনৈছ চন গ'ল ঊনৈছৰ পৰা বিছ চন গ'ল বা মাজতে কৰোণা আহিলে সেইটো কাৰণে বা অলপ দিন বেগ হৈছিলে এইটো আমি ক'ব ক'বলগীয়া একো নাই তাৰপিছত যিহেতু এছ আই কেলেংকাৰী লাগিলে এছ আই কেলেংকাৰী লাগি আমাৰ এ বি ইউ বিখিনি বন্ধ কৰিলে যিখিনি তলৰ চামৰ মানে এ বি ইউ বিখিনি আৰু সেই তলৰ চামৰখিনি বন্ধ কৰিলে কিন্তু এছ আইখিনি কমপ্লিট কৰি আজি এপইণ্টমেণ্ট দি দিলে কেইদিনমানৰ আগতে এপইণ্টমেণ্ট দিছে আপোনালোকে গম পাইছে তেওঁলোকৰ যদি এপইণ্টমেণ্ট দিব পাৰে তেন্তে এ বি আৰু ইউ বিখিনি কমপ্লিট কৰিব কিয় নোৱাৰে তেওঁলোকৰ প'ষ্ট কম আছিলে ফাইভ নাইণ্টি ছেভেনমান আছিলে কিন্তু এইখিনি পষ্ট বেছি আছে ছয় হেজাৰ কিমান আছে কিন্তু এইটো এটা অসম পুলিচৰ বিভাগ বা ভা অসম চৰকাৰে চলাই আছে এইটো এটা একে স্মল কথা একে সৰু কথা সেইটো কোনো ডাঙৰ কথা নহয় এইকেইটা মানুহ লওঁতে তেওঁলোকৰ ইমান সময় লাগে এছ আইখিনি কমপ্লিট কৰিব পাৰিলে এ বি ইউ বিখিনি কম কমপ্লিট কৰিব নোৱাৰিলে কেলেংকাৰী লাগিছিলে এছ আইত বেমেজা বেমেজালি লাগিলগৈ এ বি আৰ ইউ বিখিনিত তাৰপিছত আপোনালোকে কওক আমি কি কৰা উচিত আৰু যিসকল ডে ডেকা চামে ৰানিং কৰি আছে মই কথাটো কৈ দিওঁ তেওঁলোকৰ এখন ঘৰ আছে সকলোৰে ঘৰ আছে সকলোৱে চলিব লাগিব আৰু যেতিয়া এজন যুৱক বা এজন ল'ৰাই হয়তো কিছুমান মানুহৰ ঘৰত এনেকুৱা আছে উপাৰ্জনৰ এটাই মাত্ৰ পথ এই ল'ৰাজন আৰু ল'ৰাজনে যেতিয়া ৰানিং কৰি আছে যেতিয়া মাক বা দেউতাক কিছুমানৰ দেউতাক নাই দেউতাক নাই মাকক তেওঁ সেই ল'ৰাটোৱে বুজাইছে যে মই এইবাৰ চাকৰিটো ল'ম চাকৰিটো ল'লে আমাৰ ঘৰখন খুব ধুনীয়াকৈ আমি বচাব পাৰিম আৰু যেতিয়া সেই ল'ৰাটোৱে কষ্ট কৰি থাকিব আজি প্ৰায় তিনিবছৰ কষ্ট কৰিলে তাৰপিছতো যেতিয়ালৈকে এতিয়ালৈকে ফল নাই তেন্তে সেই মানুহক কেনেকৈ চলিব সেইটো এটা কথা আৰু ছেকেণ্ড কথা এজন ল'ৰাই বা পঢ়া শুনা কিছুমান ল'ৰা পঢ়া শুনা কৰি এতিয়া বহি আছে বি এ পাছ কৰা ল'ৰা যথেষ্ট আছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ল'ৰা আছে এম এ কৰা ল'ৰাও আছে ডাঙৰ ডাঙৰ ল'ৰা আছে তেওঁলোকে বেলেগ কামত নিয়োজিত হ'ব পৰা নাই যিহেতু ৰানিং কৰিব লাগে আবেলি গধূলি ৰানিং কৰিব লাগে সময় মেকআপ নহয় যদি আপুনি প্ৰাইভেট কাম কৰে তাতো যথেষ্ট সময় দিব লাগে আঠ ঘণ্টা ডিউটি থাকিব আৰু সেই আঠ ঘণ্টা ডিউটি মাৰি আপুনি ৰানিং কৰি আপোনাৰ বডিটো আপুনি সুঠাম কৰি বা সুস্থ কৰি ৰাখিব নোৱাৰিব সেইটো কাৰণে যথেষ্ট লোকে কাম বাদ দিলে কাম বাদ দি প্ৰেক্টিছত লাগিলে আৰু আমি এইবাৰ ভাবিছিলোঁ যে এচাইখিনি যিহেতু হৈ গ'ল এইবাৰ খুব ধুনীয়াকৈ এইখিনি দিছে দি দিব এই ল'ৰাখিনিক দি দিব আৰু যিহেতু কষ্ট কৰি থকা ল'ৰাই পাবলৈ চাকৰি এটা পাবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হয় আপোনালোকে জানে কম্পিটিশ্যনটো টাফ পাঁচ হেজাৰ তিনি লাখৰ ওপৰত এপ্লাই হৈছে আৰু সেইটো কাৰণে আপোনালোকে চাওক কম্পিটিশ্যন কিমান আছে আৰু সেই কম্পিটিশ্যনক ভাগ ল'বলৈ হ'লে কষ্ট কৰিবই লাগিব হয়তো কিছুমানে ক'ব যে ৰানিং নকৰিলে আমি এসপ্তাহ ৰানিং কৰিও পাছ কৰিব পাৰিম তেনেকুৱা কথা নহয় এটা মাৰ্কৰ কথা থাকে সেইটো কাৰণে আৰু মাৰ্কটো যিমানে আপোনাৰ ভাল হ'ব যদি আপুনি কষ্ট কৰিও চাকৰিটো নাপায় তেন্তে আপোনাৰ সময়ো গ'ল লগতে আপোনাৰ চাকৰিৰ পৰা আপুনি হাত মানে ধুই দিলে আৰু চাকৰিও আপুনি নাপালে সেইটো কাৰণে টাফ কম্পিটিশ্যন সেইটো কাৰণে কম্পিটিশ্যনত ভাগ ল'বলৈ হ'লে আমি প্ৰেক্টিছ কৰিব লাগিব আৰু প্ৰেক্টিছ কৰিবলৈ যাওঁতে আপুনি সময় দিব লাগিব আৰু সেই সময়খিনি আমাৰ বৰবাদ কৰিলে কোনে অসম চৰকাৰে বা অসম পুলিচে সেইটো এটা খুব বেয়া লগা কথা যে অসম পুলিচে অসম চৰকাৰে এটা সাধাৰণ ভৰ্তি কমপ্লিট কৰিব নোৱাৰিলে আজি তিনি বছৰ হৈ গ'ল আৰু ইলেকশ্যনৰ কথাটো জানি মই এই কথাটো আগৰ পৰাই সন্দেহ কৰি আছিলোঁ যে ইলেকশ্যন অহাৰ লগে লগে মই দুয়োজনক কৈছোঁ কিন্তু বহুতে হয়তো শুনিব নিবিচাৰে যে কৈছে যে হৈ যাব কিন্তু মই জানো যে যেতিয়া ইলেকশ্যনৰ অধিসূচনা জাৰি হৈ যাব তেতিয়া কোনো ধৰণৰ ইণ্টাৰভিউ পাতিব নোৱাৰে সেইটো চৰকাৰৰ আতো দুখ নাই বা আমাৰ অসম পুলিচৰ কথাটো দুখ নাই কিন্তু তেওঁলোকৰ আত দুখটো হ'ল এটাই তেওঁলোকে যিহেতু গম পাই আছিলে যে এপ্ৰিলৰ ইলেকশ্যন হ'ব কিন্তু তেওঁলোকে আগতীয়াকৈ কিয় সময়সূচী নিৰ্ধাৰিত নকৰিলে নৱেম্বৰত কেলেংকাৰী লাগিছে ডিচেম্বৰৰ পৰা তেওঁলোকে ষ্টাৰ্ট কৰা হয় ডিচেম্বৰ জুৱাৰী দুমাহত খুবদিনাকৈ কমপ্লিট কৰিব পাৰিলে হয় আৰু ফিজিকেলটো যদিও কমপ্লিট কৰি ৰাখিলে হয় তেন্তে ইলেকশ্যনৰ পিছত লোৱাসকলে পৰীক্ষা দিলে হয় কোনো কথা নাই কিন্তু ফিজিকেলটোৰ কাৰণে তৈয়াৰী কৰিব লাগে ফিজিকেলৰ কাৰণে নিজকে প্ৰস্তুত কৰিব লাগে আৰু প্ৰস্তুত কৰিব যাওঁতে আপোনাৰ সময় লোকচান হ'ব আৰু সেই সময়ৰ অভিপ্ৰায় কোনে দিব সেই যিখিনি সময় আপোনাৰ লোকচান সেইখিনি সময় আপোনাক কোনে দিব যিখিনি সময় আপুনি বেকাৰ বহি আছে ঘৰত এক টকা ইনকাম নাই সেই সময়খিনি আপোনাক কোনে ঘূৰাই দিব আপোনালোকে যদি পাৰে উত্তৰ দিব আৰু যদি নোৱাৰে এনেই মিছাতে কমেণ্ট নকৰিব অযথা কণ্ট্ৰভাৰ্চি মানে হেৰি নকৰিব ক্ৰিয়েট নকৰিব আমি খালী যিটো সত্য সেইটো কথা কৈছোঁ আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব প্ৰশ্ন গ'লে আপোনাক কমেণ্ট কৰক আৰু আমি কণ্টিনিউ কৰি যাম দুই এটা ভিডিঅ' মোৰ জমা আছে সেইকেইটা ভিডিঅ'ত দিম যে হাইজা আপুনি কেনেকৈ ইম্প্ৰুভ কৰিব পাৰে কি কৰিব পাৰে কথাখিনি ধ্যান ৰাখি থাকক আৰু একে হাৰ্ড প্ৰেক্টিচ কৰিব নালাগে মই যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকক কৈছোঁ একদম হাৰ্ড প্ৰেক্টিছ কৰিব নালাগে অলপ অলপ ৰানিং কৰি থাকা যাতে বডিটো ৰানিঙৰ কাৰণে প্ৰস্তুত হৈ থাকে আৰু ইলেকশ্যনৰ পাছতেই হ'বগৈ এতিয়া যিহেতু সকলোৱে গম পাইছেই আৰু এনেকুৱা ধৰণৰ ন'টিছ সকলোৰে আহিছে যে এতিয়া আৰু প'ষ্টপন কৰি দিয়া হৈছে ইলেকশ্যন বাঞ্চে যেতিয়ালৈকে অৰ্ডাৰ নিদিব তেতিয়ালৈকে আমি পৰীক্ষা পাতিব নোৱাৰোঁ বা ইণ্টাৰভিউ আমি পাতিব নোৱাৰোঁ আৰু এইটো এইটো যিটো চলি আছে এইটো আশাত ক'বলৈ গ'লে যে দুহেজাৰ একৈছ চনৰ আপোনাৰ শেষৰ ফালেহে আপোনালোকৰ এপইণ্টমেণ্ট হোৱাৰ এটা চান্স আছে আৰু সেই বুলি আপুনি কষ্ট কৰা বাদ নিদিব যদি আপোনাৰ বেলেগ কাম আছে আপুনি এই কিমাহ কৰি লওক আৰু দুমাহমান আপুনি কৰি লওক তাৰপিছত আপুনি প্ৰস্তুতি চলাব পাৰে আৰু যিহেতু সকলোৰে যিসকল আৰু এটা কথা মই কৈ দিওঁ ডাঙৰ পোষ্টৰ কাৰণে এছ আই কাৰণে যিহেতু তাতে ছাব ইনস্পেক্টৰ আছিল ছাব ইনস্পেক্টৰখিনি খুব ধুনীয়াকৈ এটা কাৰণেই পাতিলে যে সেই তেওঁলোক অলপ হাই লেভেলৰ মানে এতিয়া তেওঁলোকে এডভাৰটাইজ মাৰিছে যে ইমানখিনি স্নাতক আছিলে ইমানখিনি ইঞ্জিনিয়াৰ আছিলে আৰু তলৰ যিখিনি ল'ৰা আছে মেট্ৰিক পাছ আৰু হাই ছেকেণ্ডেৰী পাছ এই মানুহখিনিক তেওঁলোকে গুৰুত্ব দিয়া নাই এইটো এটা খুবেই বেয়া লগা কথা যে সৰু মানুহখিনিক তেওঁলোকে আওকাণ কৰিছে আৰু সৰু মানুহ বুলি ক'বলৈ গ'লে এটা দুখীয়া ল'ৰা যথেষ্ট আছে এছাৰ কাৰণে যিসকলে প্ৰিপেৰেচন কৰিছিল তাতো দুখীয়া আছিলে আমি মানিছোঁ সেই তেওঁলোকক ভাল কাম কৰিছে খুবদিনাকৈ চাকৰি দিছে কিন্তু এই সৰু মানুহখিনিক কিয় কথা চিন্তা নকৰিলে সেই কথাটো মই নাজানো আৰু আজিৰ ভিতৰত ইমানেই ভাল পেলাই লাইক কৰি দিয়ক আৰু অকণমান শ্বেয়াৰ কৰি দিব যাতে মনোবল নাভাঙে সেই কথাটো ধ্যান ৰাখিব মনোবল আপোনালোকে ৰাখক নিশ্চয়কৈ আপোনাৰ সফল হ'ব পাৰিব আৰু এই সময়খিনি আপোনাৰ যদি কিবা কাম আছে আপুনি কৰি লওক অকণমান ৰেষ্ট লৈ লওক বডিটোক ৰেষ্ট দিয়ক তাৰপিছত আপুনি আকৌ কণ্টিনিউ কৰিব আৰু এটা কথা কৈ দিওঁ যিটো ইণ্টাৰভিউ হৈ গ'ল এই হৈ যাওঁতে যেতিয়া দহ তাৰিখে বা ন তাৰিখে যেতিয়া ল'ৰাসকলে গম পাইছে যে ইণ্টাৰভিউ হ'ব এডমিট আহিছে আৰু সেই ল'ৰাসকলৰ কাৰণে খুবেই বেয়া লোৱা কথা যে চাৰিদিন পাঁচদিন সময় পাই পোন্ধৰ তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল আৰু সেই ল'ৰাখিনিয়ে যদি পিছত কমপ্লেইন কৰে বিভিন্ন বেমেজালিৰ সৃষ্টি হ'ব সেইটো কাৰণে যাতে বেমেজালি সৃষ্টি নহয় খুব ধুনীয়াকৈ আপোনালোকে কামখিনি কৰক আৰু অসম চৰকাৰৰ আমি ভা অসম পুলিচক আমি অনুৰোধ জনাইছোঁ যাতে এই ভৰ্তিটো খুব ধুনীয়াকৈ নিয়াৰিকৈ কৰে আৰু যিসকল ল'ৰা ছোৱালী যোগ্য তেওঁলোকে যাতে চাকৰিটো পায় সেইটো চোৱা বেদ ধন্যবাদ আপোনাৰ দিনটো শুভ হওক